নমস্কার বন্ধুবান্ধৱী সকল, স্বাগতম জানাইছোঁ আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ। বন্ধুবান্ধৱী সকল, যদিহে পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। অসমৰ জনপ্ৰিয় অভিনেত্ৰী সুকন্যা ৰাজগুৰুৱে সামাজিক মাধ্যমত এটি ভিডিঅ' পোষ্ট কৰি তেওঁ কয় যে তেওঁ কিদৰে সমালোচনা কৰে, অকল তেওঁক বুলিয়েই নহয় সকলো ব্যক্তিকে কিদৰে কিছু সংখ্যক লোকে সমালোচনা কৰে, তাৰ ওপৰত এটা ভিডিঅ' প্ৰস্তুত কৰি সামাজিক মাধ্যমত শ্বেয়াৰ কৰে। আহকচোন চাওঁ আজি এই ভিডিঅ'টোৰ জৰিয়তে। বুজিছেনে, যদি আপুনি কেনেবাকৈ আপোনাৰ কিবা ভাল বা বেয়া কামৰ কাৰণে দহজনৰ ওচৰত চিনাকি বা অকণমান যদি জনপ্ৰিয়, তেনেহ'লে আপুনি কৰা প্ৰতিটো কামতে কিন্তু আপোনাক সমালোচনা কৰিব। এই ধৰক আপুনি কি পিন্ধিছে তাক লৈ আপত্তি, যদি আপুনি মহিলা হয় তেনেহ'লে আপুনি সেন্দুৰ লৈছেনে নাই বিয়াৰ পাছত তাক লৈ আপত্তি, ফুটটো ভালকৈ লৈছেনে নাই তাক লৈ আপত্তি, কি কি কাপোৰ পিন্ধিছে তাক লৈ আপত্তি, কিবা এটা যদি কেনেবাকৈ ৰান্ধি ফেচবুকত বা ছ'চিয়েল মিডিয়াত দেখুৱাইছে, চৌপাশত থকা বস্তুবোৰ বা আচবাববোৰ ধুনীয়া হৈ আছেনে তাক লৈ আপত্তি, খুব ধুনীয়া চকচকীয়া ঘৰ এটা দেখুৱালে তেতিয়া ক'ব ধন টকা পইচা ঢেৰ তাক লৈ আপত্তি, আৰু ভগা ঘৰ এটাত যদি কেনেবাকৈ কিবা এটা ৰান্ধি দেখায় তেতিয়া ক'ব ইহ ইমান লেতেৰা সেইটোক লৈ আপত্তি। কেনেবাকৈ যদি আপুনি কাম কৰা মহিলা হৈ মাক হৈছে তেনেহ'লে ছোৱালী বা ল'ৰাকেই যদি কাম কৰিবলৈ যায় তাক লৈ আপত্তি, বা যদি আপুনি ল'ৰা ছোৱালীৰ লগত থাকি কাম বন বাদ দিছে তেনেহ'লে সেয়াক লৈ আপত্তি, কেনেবাকৈ যদি আপুনি ডিভৰ্চি আকৌ যদি বিয়া কৰাব বিচাৰিছে সেইটোক লৈও কিন্তু ঘোৰ আপত্তি। দুজন প্ৰাপ্তবয়স্ক মানুহে যদি নিজৰ সন্মতিক্ৰমে এটা হোটেলৰ কোঠাৰ ভিতৰত প্ৰেম বিনিময় কৰে তেতিয়াও দূৰ ঘোৰ আপত্তি। সৰু বয়সৰ ল'ৰা এটাই ডাঙৰ মানুহজনীক বিয়া কৰালেও আপত্তি, ডাঙৰ বয়সৰ মানুহজনে কম বয়সৰ ছোৱালীজনীক বিয়া কৰালেও আপত্তি, মুঠতে আপত্তিৰ এই ধাৰ কেতিয়াও শেষেই নহয়, সমালোচনা চলিয়ে থাকিব। কিন্তু এটা কথা বাৰু আপোনালোকে ভাবেনে, এই যে আপত্তিবোৰ বা এই ভুল ত্ৰুটিবোৰ নোহোৱাকৈ মসৃণকৈ যদি আপোনালোকক কাৰোবাৰ জীৱন দেখুৱাবলৈ যোৱা যায় তেনেহ'লে সেই জীৱন জানো আচল, সেই জীৱনত জানো কৃত্ৰিমতা নাথাকিব, এই কৃত্ৰিমতা থকা জীৱনকে আপোনালোকে চাবৰ কাৰণে ইমান উৎসাহিত হৈ থাকেনে। আৰু তাতোতকৈ ডাঙৰ কথাটো হৈছে যদি ইমানেই লোকৰ কথাবোৰ দেখি আপোনালোকৰ আপত্তি আছে, আপোনালোকে যদি ইমান এইবোৰ সহ্য কৰিব নোৱাৰে, তেনেহ'লে অসম ভাৰত আৰু বিশ্বত হৈ থকা বিভিন্ন ধৰণৰ ছিৰিয়াছ ঘটনাবোৰক লৈ আপোনালোকৰ আপত্তি আৰু সমালোচনাবোৰ ক'ত, তেনেকুৱা ধৰণৰ বস্তুবোৰক লৈ আপোনালোকৰ ফেচবুকবোৰত কোনো ধৰণৰ শ্বেয়াৰ বা কণ্টেণ্ট আগবঢ়োৱা কিন্তু আমি আজিলৈকে নেদেখোঁ। তাৰ মাজতে আকৌ হাঁহি উঠা কথাটো হ'ল যে এই ফেচবুক আৰু ছ'চিয়েল মিডিয়াত খুব বেছি তৰল মাধ্যমৰ কিছুমান এনেধৰণৰ বস্তু প্ৰচাৰ হৈ থাকে যিবোৰ বস্তু মানুহে চাই মিলিয়ন মিলিয়ন ভিউজ দিয়ে, তাৰ খুৰাকী লয় আৰু সেইবোৰক লৈ কিন্তু কাৰো আপত্তি নাই। কিয়? গতিকে মই মৰমেৰে সেইসকল লোকক অনুৰোধ জনাইছোঁ যিসকলে কমেণ্ট ছেকশ্যনত বিভিন্ন ধৰণৰ বেয়া বেয়া কথাৰে বিভিন্ন ধৰণৰ ব্যক্তিৰ কমেণ্ট ছেকশ্যনবোৰ গেলাই, আপোনালোকলৈ অনুৰোধ, প্লিজ অকণমান চিন্তাশীল হৈ নিজৰ নিজৰ কামত মন দিয়ক। আমি প্ৰত্যেকেই যদি নিজৰ নিজৰ কামবোৰত মন দিওঁ তেতিয়াহ'লে হয়তো চাগে ভুল ত্ৰুটিবোৰ নাথাকিব।